কবিতাৰ শিৰোনামা মনৰ সপোন অনুভূতি। কবি কঙ্কন কলিতা, আবৃত্তিকাৰ কঙ্কন কলিতা। মালিনী, তোমাৰ দুচকুত বিচাৰি পাইছিলোঁ মই ভৱিষ্যত জীৱনৰ সেই পথটি। তোমাৰ নামতে কলমক সংগী কৰি মই ডায়েৰীৰ পাত চকু পানীৰে তিয়াই পেলাইছিলোঁ। তোমাৰ নামতে নিৰ্জন দুপৰীয়া পাগলা দিয়াৰ বুকুত বালিঘৰ সাজিছিলোঁ। মনত আছেনে তোমাৰ? ঠিক তেনেদৰে মই মোৰ জীৱনৰ ভৱিষ্যত যাত্ৰাতে তোমাৰ হাতত ধৰি আৰম্ভ কৰিছিলোঁ। পুখুৰীৰ পানীত চঞ্চল মেঘৰ প্ৰতিচ্ছবি হৈ তুমি মোক জোকাইছিলা, আৰু এই পগলা অধমে তোমাৰ চঞ্চল তৰংগৰ পংখেৰে তোমাৰ স্থানলৈ যাত্ৰা আৰম্ভ কৰিছিল। মালিনী, তুমি শুনি আছা? জীৱন পথত এটি হাতৰ হৈ তোমাক মাথো উলিয়াইছিলো, এবাৰ তোমাৰ দুচকুত থৈ ভাল পাওঁ বুলি ক'বলৈ। হেৰ মালিনী, ফাগুনী পচোৱাত চলি মেলি বেকা চাৱনীৰে মোলৈ চাই কিয় কৰিছিলা বাৰে বাৰে তুমি মোক আৱনি? তুমি জানানে মোৰ জীৱন যাত্ৰাত তোমাক সাৰথি কৰিবলৈ কিমান যে আছিল প্ৰস্তুতি? তোমাক চাবলৈ সৌ আকাশখনলৈ লাগি চাইছিলো। পূৰ্ণিমাৰ ডবাক ৰাতি মই বিচাৰি পাইছিলো তোৰ দুগন্তৰ পৰা ভাহি অহা এটি মাত্ৰ প্ৰেমময় সুগন্ধি। কিন্তু বিচাৰি নাপালো। মই বিচাৰি ফুৰা কল্পনাত তোমাৰ মৰম হনা সেই প্ৰতিচ্ছবি। মই বিচাৰি নাপালো কলেজৰ বাকৰিত সাক্ষাৎ হোৱা তোমাৰ চঞ্চল হাঁহিটি, আৰু ইত্যাদি ইত্যাদি ইত্যাদি। মই কেতিয়াও মুখত দিয়া নাছিলো চিগাৰেট, মদ কিম্বা গুটখা আদি। তোমাৰ সাক্ষাতৰ পৰা এৰি দিছিলো মোৰ জীৱনত থকা সকলো বেয়া গুণ। সপোন সাগৰত বুৰি প্ৰেমৰ প্ৰবলধত জীৱন নাও এৰি দিছিলো তোমাৰ নামত। কিন্তু এবাৰলৈ ক'ব নোৱাৰিলো তোমাক ভাল পাওঁ বুলি। নোৱাৰিম কেতিয়াও হয়তো তুমি আৰু মই হ'বলৈ আমি, তথাপিও বাট চাই ৰম ল'বলৈ তোমাৰ হিয়াৰ প্ৰেমময় সুগন্ধি।